মই বাৰু পেটটো লোৱা হ'লোঁ মানিছোঁ তই বাৰু ঘৰ কাম কৰা মানুহটো হয় নহয় ইমান পেটটো বাঢ়িব লাগে নে মই জানিছিলোঁ এইটো এনেকেই হবি বুলি কাম নকৰ নহয় তোক জানো নহয় খাইতে থাকো খাইতে থাকো দিনৰ দিনটো সেই তোৰো সেই মোৰ দৰে পেটটো ওলালে আৰু এতিয়া তই হৈছে আৰু কাম কৰি খোৱা পিনে উল্টা আৰু বেলেগকে ৰাখিব লাগিব কাম কৰিবৰ কাৰণে এনেকৈ নহ'ব দেই কিমানখিনিনো খাওঁ অলপেই দেখোন খাওঁ মই এতিয়া শকত হৈছোঁ মই কি কৰোঁ আপুনি খালি মোক গালিয়ে দি থাকে আজিকালি অ' সেইটো আগত হগেন নহয়নে ইমানখা বেলুন লৈ আহিছে অই হগেন হগেন কিয় ইমানমোখৰ বেলুন আনিছে যে কি পুতলা লাগিলে নেকি তোৰ অঁ বদলাই দা এই মোৰ মানুহজনীয়ে দোকান দিব আকৌ সন্ধিয়ালৈকে আজিৰ পৰা বহিব সেইকাৰণে বেগেটে লৈ পেলাই আনিলোঁ এইবিলাক গেছ দিয়া বেলুন আকৌ উৰে যে আজি সন্ধিয়াকৈ বহিব আৰু সেইকাৰণে এতিয়া ৰাতিপুৱাতে গৈ পেলাই টাউনৰ পৰা আনিলোঁ বেলুনখিনি আমাৰ ভদেশ্বৰী দোকান দিব নহয় সেই তিনালীটোৰ মূৰত আহত গুৰি পূজাখনত অঁ খুৰীয়ে দোকানো দিব নেকি বৰ ভাল কৈছে বাৰু আৰু কি কি আছে বেলুনৰ বাহিৰে আৰু আৰু কি বিকিব ন হে নাই একো অকল বেলুনে বিকিবলৈ খুজিছিলে এই ঘুগুনীৰ দোকান দিবলৈ খুজিছিলে ঘুমটিৰ দৰে খুলিবলৈ খুজিছিলে মই নালাগে বুলি মানা কৰিলোঁ এইবিলাক আৰু কোনে কৈ থাকিব বোলো যোৱাবেলি দেছিলোঁ বাৰু ঘুমটি এখনকে লাভ হৈছিলে এইবাৰ মোৰ গা গাটো মানে ইমান ভাল নহয় সেইকাৰণে আৰু তাৰ লগত লাগি থাকিব নোৱাৰোঁ নহয় সেইকাৰণে নালাগে বোলে ক'লোঁ আমাৰ সেই গাঁৱৰ বলোৰামতে নাই দেই সন্ধিয়া হ'ব নাহিবি সন্ধিয়া হ'ব নাহিবি তই দোকানলৈকে সেই আহত গুৰি মূৰত পূজাখনলৈকে আহিবি তাতে ওলাব এতিয়া মই আনি দিছোহে বিকিবলৈকে এতিয়া নহ'ব দেই এই মোৰ মানুহজনীয়ে জানে আকৌ ইয়াতে তোক কেনেকে দি যাব নোৱাৰ নহয় কি পইচা আনিছে নেকি তই ময়ো কম বস্তু নানা বৰ পইচা থাকিম সন্ধিয়া গৈ পেলাই কৈ থৈ আহিম বেলেগটো ফুটিলে বুলি এতিয়া আৰু কিয় পইচা দিম এনেকৈ ক'ম হে দিওঁ যা